এতিয়াই কাপোৰ কানি উলিয়াইছোঁ দেখিছে বিহু পাৰ হৈ গ'ল আৰু এতিয়া কাপোৰ কানি উলিয়াই পূৰা ব্যস্ত চাৰিওফালে কাপোৰ ইফালে ইফালে আজি মানে আমাৰ চোৱা এটা লাগিছিলে আজি আৰু তাকে চোৱা ভাঙিছোঁ কাপোৰ কানি উলিয়াইছোঁ পূৰা আৰু অকলে অকলে গোটেইবোৰ কাম কৰি থাকিলে বহুত কষ্ট হয় জানেনে ৰাতিপুৱা গোটেইখিনি কাপোৰ কানি উলিওৱা কৰাত লাগিছোঁ ভণ্টিয়ে অকণমান ভিডিঅ' কৰি দিছে আৰু এয়া ৰন্ধা বঢ়াত লাগি আছোঁ আজি চোৱা ভাঙিলোঁ চোৱা ভাঙি কৰি আহি দুপৰীয়া ভাত খাওঁতে খাওঁতে দেৰি হৈছে তাতে আজি প্লেন কৰি আছোঁ ঘৰলৈ যাম এয়া সেইকাৰণে ৰাতিৰ কাৰণে মাংস বনাই থৈ যাব খুজিছোঁ আমাৰ এওঁলোকৰ যিটো দিগদাৰ হ'ব আৰু এতিয়া কাৰণে আমাৰ এয়া মাছ বনাইছোঁ এয়া মাছ আৰু মাছৰ জোল কিহৰ লগত বনাম আছে মৌলীয়া শাকৰ লগত আৰু মৌলীয়া শাকৰ লগত মাছৰ জোল মাংস ভাজি ৰাজহাঁহৰ মাংস এইখিনি এতিয়া বনাই কৰি খাব লাগিব ৰাতিলৈও বনাই পেলাইছোঁ আছে মৌলীয়া শাক আৰু দালিখিনি মানে প্ৰথমতে মচুৰ দাইলেৰে ধোৱা মগু সেইখিনি মানে ভাজি লৈছোঁ তাৰপিছত তাতে মানে মাছ দি দিম আৰু নহ'লেতো একেবাৰে পনীয়া হৈ যাব যে সেইকাৰণে দাইল আগতীয়াকৈ দি দিছোঁ আৰু দাইল কেইটামান তাত এইখিনি মাছ ফ্ৰাই কৰি হৈ গ'ল আনফালে এয়া মাংস ফ্ৰাই কৰি আছোঁ এইখিনি এতিয়া কৰি লওঁ আৰু নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ পুনৰ নতুন এটি ভিডিঅ'লৈ আজি মানে ঘৰত চোৱা ভাঙিলোঁ আমাৰ যিহেতু বংশতে কেঁচুৱা এটা জন্ম হ'ল মানে কেঁচুৱা ল'ৰা সন্তানটি জন্ম হ'ল আৰু নাই হৈলে মানে চোৱা ভঙা নিয়ম আছে আমাৰ ফালে আপোনালোকে ভাঙে নাভাঙে নাজানো বাৰু কিন্তু গাঁৱৰ সমাজত মানে এনেকৈ নাই হোৱাৰ পিছত চোৱা ভাঙে আৰু সেই চোৱা ভাঙি কৰি আজি সেই অন্ত কৰি দুপৰীয়া ভাত বনাওঁতে বহুত দেৰি হৈ গৈছে আৰু এতিয়া দুপৰীয়া ভাত ৰান্ধি আছোঁ আহি কৰি আৰু বাহিৰৰ ইপিনে কাপোৰ কানি ৰ'দাই থোৱা আছে ভণ্টিয়ে পৰা বহুতকণ লাগি কৰি দিছে ভৰাই কৰি মানে তেনেকৈ সহায় কৰি দিছে আৰু তাৰপাছতে ভাত ৰান্ধিছোঁ মানে দুপৰীয়া সাজ খাম মাছ মানে শ'ল মাছ আছিলে শ'ল মাছ আৰু মৌলীয়া শাক দালি তেনেকৈ বিলাহী চিলাহী দি দালি বনাইছোঁ আৰু ৰাজহাঁহৰ মাংস আছিলে মেজি ভোজৰ দিনাই ফ্ৰিজত থৈছিলোঁ আৰু আজি মানে ঘৰলৈ যাম বুলি ভাবিছোঁ যিহেতু যোৱা হোৱাই নাই ভণ্টিহঁতো আহিছে একেলগতে বোলে থাকিম এখেত যাবই নোৱাৰে মই অকলে যাব লাগিব সেইটো কাৰণে ভণ্টিয়ে নিবলৈ আহিব মই ভাবিছোঁ কি মাংস জোলখিনি এতিয়া মানে বনাই থৈ দিছোঁ ৰাতিৰ কাৰণে গৰম কৰি এওঁলোকে খাব পাৰিব ৰাতি সাজৰ কাৰণে যা যোগাৰখিনি কৰি থৈ যাব লগা হয় আচলতে ঘৰত অকলশৰীয়া যে এওঁলোকৰ দোকানৰ পৰা আহি কৰি কষ্ট হয় আহি পিনি গৰম কৰি খাব পাৰিব সেইকাৰণে মানে সেইখিনিও ৰান্ধি বাঢ়ি ৰেডি কৰি ল'ব লগা হৈছে কি কৰিব অকলে মানে ইপিনে ঘৰৰ মা দেউতাই আশা কৰে ন বিহু বুলি ছোৱালীজনী ঘৰলৈ আহিব বুলি সেইখিনি আচলতে সকলোখিনি মিলাব লগা হয় মানে ঘৰতো চিন্তা থাকিব লাগে ঘৰত কিন্তু ঘৰলৈ নগ'লেও নহয় ভণ্টিহঁতো আহিছে সেইকাৰণে ঘৰলৈ যাম আৰু সকলোখিনিয়ে এতিয়া যা যোগাৰ কৰি লৈছোঁ আৰু মোৰ ভাত বনাই হৈ গ'ল এয়া মাংস ৰাতিৰ কাৰণে বনাইছোঁ এতিয়া যিহেতু মাছ মাংস দুয়োটাই আমাৰ ঘৰত খাবলৈ মন নকৰে এয়া মাংস বনাই থৈছোঁ আৰু এয়া হৈছে শ'ল মাছ আৰু মৌলীয়া দালি মই উদং তাৰমানে কি ঢাকোন দাঙি দেখুওৱা নাই আৰু কি বনালোঁ আৰু এয়া ভাত এক চচ বনাই থৈ দিছোঁ এইখিনি ভাত আৰু মানে বাহিৰত যিহেতু চোৱা ভঙাৰ কাৰণে মানে কাম বহুতখিনি কাপোৰ কানি চব উলিয়াই থোৱা আছিলে সেইপিনে আমাৰ ভণ্টিয়ে কাপোৰখিনি আনিছে আৰু এইগাল দেখিছেনে মই গোটেই কাপোৰ মানে লাইটটো দিলেহে দেখিলোঁ কিমান গাল কাপোৰ এনেকৈ আনি থৈ দিয়া আছে দেখিছেনে এই গোটেই কাপোৰখিনি মই এতিয়া জাপি কৰি লওঁ জাপি কৰি লোৱাৰ পাছতহে আচলতে ঘৰৰ পৰা ওলাই যাওঁ বুলি যাব পাৰিম আৰু এইপিনে আমাৰ শুনে এইবোৰ চব বিশৃংখল কৰি দিছে এতিয়া এইবোৰ কাপোৰ কানি আনি ভণ্টিয়ে দমাইহে থৈছে মই চব চিজিল লগাব লাগিব যোৰ কাপোৰ ত'ত লগাব লাগিব আৰু বাহিৰত ধুনীয়া ৰ'দ দিছে বাৰু আৰু এতিয়া বাহিৰত আছে ধান মই ইয়াত তুলি আনিবলৈ আছে এইখিনি কাম কৰি মেলি লওঁ তেতিয়াহে ঘৰলৈ যাব পাৰিম কাপোৰ কানিবোৰ এতিয়া সামৰি লৈছোঁ ইমান কাপোৰ ভণ্টিয়ে আনি পিনি ইয়াত গোটাই থৈ দিছে মই এতিয়া পুৰা জাপিছোঁ আৰু এইটো ভণ্টি মানে ভাইটি হৈ গৈছে এইটো এটা কেনেকৈ গম পাম মই চিনটো ভিতৰৰ ফালে গ্ৰাফিক্সটো চাল আৰু এতিয়া ঘৰলৈ যাবলৈ ওলাই কৰি ৰেডি ৰ'দ পৰি আছে এইফালে আৰু দোকানৰ পৰা কিবা কিবি অলপ লৈ লৈছোঁ ল'ৰা ছোৱালী মানে দুইটা আছে ভণ্টি ল'ৰা ছোৱালীজনী আৰু আমাৰ ল'ৰাটো দুইটা যে একেলগতে স্কুটিত উঠাই মানে ইফালে হোটেললৈ যাবগৈ নোৱাৰোঁ সেইটো কাৰণে দোকানৰ পৰা লৈ লৈছোঁ এইজনী তাই ছোৱালী আৰু এইফালে শুণ্টি পঢ়ি থাকিবি আকৌ এইফালে আমাৰ শুন এতিয়া যাবলৈ ক'বলৈ ওলালোঁ কোনফালে যাবা কৈ দিয়া কোনফালে যাবা তুমি কৈ দিয়া কোনফালে যাবা টিকি এতিয়া আমি ক'ত যাম চুমাহী ঘৰলৈ যাব এতিয়া আমি চুমাহী ঘৰলৈ যাবলৈ ৰেডি গৈ থাকোঁ আৰু এতিয়া মইনা আহি পোৱাহিয়ে নাই কৰিলি দেই
হ'ব আমি হলডল বান্ধি ওলাম এতিয়া দেই জেগা পাইছে নাই জেগা পাইছে নাই পাবি তাইও কম নহয় তই খালি পোৱালিক ধৰি ল'বি পোৱালি মানে দুটাকে ধৰিব লাগিব সেয়া চা যা আজি কাম ঘৰ আহি পাই গ'লোহি ঐ মা দূৰৰ পৰা চাই আছা যে এয়া এইজনী তাই চুৱেটাৰ দুটা আহি গৈছে নমস্কাৰ এই আহি পাই গ'লোহি এয়া আছে গতিকে আহি পাই গ'লোহি যেনে তেনে মই উপাজোপাকে আৰু এয়া এজনী বৰ মোৰ চুলি তুলি পাখু হৈ গুচি গ'ল ছোৱালীক আনিবলৈ পঠিয়াইছো এয়া চা ছোৱালীক আনিবলৈ পঠিয়াইছে তাই জীয়েকক আনিবলৈ পঠিয়াই দিছে আমাক আনিবলৈ এতিয়া আমি আহি পাই গ'লো হয় মায়ে কি কৰি আছ মোকে চাই আছে বোলে অ' মা এইফালে এইটো গোহালি বনাই দিলে নি এজনী মা আহি পাই গ'লোহি দেই এইজনী দিয়া কি কৰি আছে এয়া অঁ আৰু ঘৰৰ পৰা চাহ তাহ খাই হৈ গ'ল চাহ খোৱাৰ পাছত আমাৰ আকৌ ভণ্টিক লাগে সিহঁতৰ দুটা একেলগতে ফটো মাৰিবলৈ যিহে টনা যোৱা ইটো কৈছে সিটো কৈছে এতিয়া শুনিছেনে সিহঁতি কিন্তু নুশুনে সিহঁতিনো বাৰু আমাৰ মতে চলিব নাই তথাপিতো আৰু ফটো মাৰিবলৈ এতিয়া চব সিহঁতি দুইটাই হাতে হাতে ধৰিছে আৰু মোৰ ফালে চাই থাকা অকল দেই ৰখি থাকা গুড নাইট দেই ফ্ৰেণ্ডসকল আৰু এতিয়া আজি হৈ থকা নাই কাইলৈ হ'ব আৰু অকণমান পাছতে আৰু আমি ঘৰৰ পৰা আহি কৰি সকলো লগ হৈ কিহত ব্যস্ত হৈছোঁ চাওক ফোন মানুহৰ কাৰণে এতিয়া কেনেকুৱা এটা ৰূপ লৈ লৈছে দেই এই 12টা বজাতো চব ব্যস্ত হাতত এডোখৰ লৈ লৈছে আৰু এইডোখৰ কোনো কম নহয় এইজনী এতিয়া আমাক ভিডিঅ' কৰি আছিলে আৰু এতিয়া তাই লুকাই দিছে এয়া চাওক এয়া গুড নাইট গুড নাইট গুড নাইট গুড নাইট দেখিছে আৰু আজি মজা পাইছে আনকাল যেনিবা তাইকো মানুহটোৱে দম দিয়ে মোকো কিবা এটা ক'বলৈ আছিলে এতিয়া ক'বলৈ মেলিবলৈ নাই নহয় আজি কোনে পায় আজি আমি গোটেইকেইজনী বহি বিন্দাছ ফোনতহে লাগি আছোঁ আৰু যেন কোনোদিন যেন ফোনে চাবলৈ পোৱা নাই এতিয়া পূৰা ব্যস্ত ফোন চাবলৈ লগ হোৱা কথাই হৈছে কিয় ঐ আমাৰ এই এবাৰ মোৰ দাঙিছে এবাৰ সোমাইছে ছোৱালী উঠিব এতিয়া দিব তোক ৰ এইটো মজা কোনে কি কৰি আছ কাইলৈহে মজা ওলাব ৰ 12টালৈকে লেকচাৰ মাৰি বহি থাকোঁতে এতিয়া হাগিব মজা পাই আছ এতিয়া যা খালি নে মজা এতিয়া মই নাই দেই राम राम कृष्ण कृष्ण जाओ जा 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 আৰু ৰাতিপুৱাই উঠি আমাৰ এইকেইজনলৈ চক এয়া খুব নাচিব লাগে কৈছে চুমাহী দিয়া গানটো লগাই দিয়া আমি নাচিম এয়া নাচিছে চক পাছফালে আহি ল'লে আমি জুই সেকি আছিলোঁ এইফালে নাচাত লাগিলে